নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো HSLC ৰিজাল্ট সম্পৰ্কে। যেটো আপোনালোক সকলোৱে জানে যে 2022 চনৰ HSLC ৰিজাল্ট যোৱাকালি ঘোষণা কৰা হৈছে। এতিয়া আহক এই HSLC পৰীক্ষাত অৰ্থাৎ মেট্ৰিক পৰীক্ষা যেটো সকলোৱে আমি মেট্ৰিক পৰীক্ষা বুলিয়ে প্ৰচলিত যেটো আমাৰ মাজত এতিয়া এই মেট্ৰিক পৰীক্ষাত কিমান সংখ্যক ছাত্ৰ-ছাত্ৰীয়ে পাছ কৰিলে বা কিমান সংখ্যকে ফেল কৰিলে এই সম্পৰ্কে আপোনালোক সকলোৱে জানে। এতিয়া যিসকলে পাছ কৰিলে তেওঁলোকে কি কৰিব সেই কথাও আমি জানো আৰু কি কৰা উচিত সেই কথাখিনি আজি ভিডিওত আমি আলোচনা কৰিব খুজিছো। লগতে যিসকলে ফেল কৰিলে তেওঁলোকে কি কৰিব লাগে, যেহেতু দেখা গৈছে যে এইবাৰ মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণৰ সংখ্যা আছিল 4,19,887 জন, অৰ্থাৎ 4,19,887 জন ছাত্ৰ-ছাত্ৰী HSLC পৰীক্ষাত অৱতীৰ্ণ হৈছিল 2022 চনত হৈছিল। ইয়াৰ ভিতৰত আপোনালোকে চাওক এইবাৰৰ যেটো পাৰ্চেন্টেজ হয় পাছ পাৰ্চেন্টেজ হল 56.49%, অৰ্থাৎ 56 to 56 বুলি আপোনালোকে এটো ধৰিব পাৰে। 56% ষ্টুডেণ্টে কি হৈছে পাছ কৰিছে। তাৰে ভিতৰত মেল ক্যান্ডিডেট যদি আমি চাও মেল ক্যান্ডিডেট অৰ্থাৎ পুৰুষ ছাত্ৰৰ সংখ্যা হল 58.80%। নেক্সট আহিলে ফিমেল ছাত্ৰীৰ সংখ্যা হল 54.49%, অৰ্থাৎ এইবাৰ ছাত্ৰ বেছিকৈ পাছ কৰিছে ছাত্ৰীতকৈ। যি কি নহওক প্ৰায় ওচৰা-ওচৰি। এতিয়া চাওক যেহেতু পাছ কৰা পাৰ্চেন্টেজটো আমি দেখিছো যে 56.49%, অৰ্থাৎ 56 যদি পাছ কৰিলে তেতিয়া হলে 100 জনত মানে আমি ধৰি ললো 56 জন, আপোনালোকে 0.49 টো বাদ দিয়ক, 56 জনে কি হৈছে পাছ কৰিছে। এতিয়া এই 56 জনৰ মাজত আমি যদি চাও ফেল কৰাৰ সংখ্যা আমি কি পাম, দেখ 44 টা ল'ৰা ছোৱালী কি হৈছে ফেল কৰিছে, অৰ্থাৎ 100টা ষ্টুডেণ্টৰ ভিতৰত মাত্ৰ 56টা ছাত্ৰ-ছাত্ৰীয়ে পাছ কৰিছে, তাৰে ভিতৰত কি হৈছে 44 জনে ফেল কৰিছে। এটা প্ৰশ্নটো হ'ল এই 44 জনে কি কৰিব, যেটো ইতিমধ্যে আমি দেখিছো বহুত পেপাৰত খবৰ ওলাইছে যে বহুতো ছাত্ৰ-ছাত্ৰী কি হৈছে হতাশগ্ৰস্ত হৈছে, বহুতে নকৰিবলগীয়া কাম কৰিছে। কিন্তু এই সকল ছাত্ৰ-ছাত্ৰীৰ ভৱিষ্যত কি অন্ধকাৰ নেকি, আমি সেই সম্পৰ্কে ভিডিওটো আলোচনা কৰিম। কিন্তু তাৰ আগতে আমি এটা কথা সিওৰ হৈ লওঁ, যিসকল ছাত্ৰ-ছাত্ৰীয়ে পাছ কৰিছে সাধাৰণতে দেখা যায় বহুতো ছাত্ৰ-ছাত্ৰী কি হৈছে নিজৰ মনৰ খুচিত পঢ়িব নোৱাৰে। এনে বহু ছাত্ৰ-ছাত্ৰী আছে যিসকলক সাধাৰণতে অভিভাৱকসকলে প্ৰেছাৰাইজ কৰা দেখা যায়, যে বহুতো ছাত্ৰ-ছাত্ৰীৰ ক্ষেত্ৰত দেখা যায় কোনোবাই যদি ভাল ৰিজাল্ট এটা নভবাকে কৰি দিছে তেতিয়াহলে সেই ছাত্ৰ-ছাত্ৰীটোক তেওঁ নিবিচৰাকৈও তেওঁ নিবিচৰা এটা কি হয় ষ্ট্ৰীমত তেওঁক এডমিশন দিয়া হয়। এতিয়া আমি সকলোৱে জানো যে যদি আমি SLC পাছ কৰোঁ তেতিয়াহলে তাৰপিছত আমি কি পঢ়িম, আৰ্টছ পঢ়িম, সায়েন্স পঢ়িম, কমাৰ্চ পঢ়িম, অৰ্থাৎ আমাৰ অপচন কেইটা আছে তিনিটা। এই তিনিটা অপচনৰ ভিতৰত আমি যিকোনো এটা পঢ়িব পাৰোঁ। এতিয়া এনে বহু ছাত্ৰ-ছাত্ৰীক দেখা যায় যিসকলক কি হয় অভিভাৱকে প্ৰেছাৰাইজ কৰি তেওঁলোকৰ হয় আৰ্টছ পঢ়িবলৈ মন, কিন্তু তেওঁলোকৰ ৰিজাল্টটো ভাল হৈ গ'ল, ভালকৈ পঢ়িছিলে, তেওঁলোকৰ সায়েন্সত লেটাৰ আহিলে, আমি ধৰি ললো মেথছত আহিলে, এনেকুৱা ষ্টুডেণ্টক সাধাৰণতে কি হয় সায়েন্সলৈ দি দিয়া হয়। মাক দেউতাকৰ সপোন পূৰণ কৰিবৰ বাবে ছাত্ৰ-ছাত্ৰীসকলক সেই সায়েন্স ষ্ট্ৰীমত এডমিশ্যন দিলে, কিন্তু ছাত্ৰজনৰ মন নাই। তেতিয়া সাধাৰণতে কি হয় ভৱিষ্যতে তেওঁ গৈ পেলাই যিটো আশা কৰিছিলে মাক দেউতাকৰ আশাও পূৰণ নহয়, তেওঁ নিজেও কি হয় হতাশগ্ৰস্ত হয়। গতিকে এই ক্ষেত্ৰত আচলতে অভিভাৱকসকলৰ দায়িত্ব আছে। তেওঁলোকে এই কথাটো চিন্তা কৰিব লাগে যে ছাত্ৰজনে কি ভাল পায়, যিটো বিষয়ত ইণ্টাৰেষ্টেড হয় তেওঁ সেই বিষয়টোতে তেওঁক অধ্যয়ন কৰিবলৈ দিব লাগে। আৰু ছাত্ৰ-ছাত্ৰীসকলক এই কথাটো মনত ৰাখিবা, যিহেতু তোমালোকে যিমানেই ভাল ৰিজাল্ট নহওক কিয় তুমি কি ভাল পোৱা সেই বিষয়টোৱে সদায় পঢ়িব লাগে, তেতিয়াহে জীৱনত সফলতা কি হৈছে সহজতে পোৱা যায়। কিন্তু আমি সাধাৰণতে কোনোবাই কিবা এটা ছাবজেক্ট ভাল বুলি ক'লে বা লৈছে তেতিয়া আমিও সেই ছাবজেক্টটো পঢ়িব গুচি যাওঁ, আৰু ভৱিষ্যতে কি হয় ছাবজেক্টটো যিহেতু আমি ভাল নাপাওঁ, গতিকে ভাল নোপোৱা ছাবজেক্টটো আমি কেতিয়াও কি হৈছে সেই ছাবজেক্টটোলৈ আমি পঢ়ি পেলাই সফল হ'ব নোৱাৰোঁ। গতিকে ষ্ট্ৰীম নিৰ্বাচনৰ ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীসকল অলপ সচেতন হোৱা উচিত। নেক্সট কথাটো হ'ল ছাত্ৰ-ছাত্ৰীসকলে মিডিয়াম কি ল'ব, এইটো এটা প্ৰব্লেম হয়। বহুতত দেখা যায় যে অসমীয়া মিডিয়ামৰ পৰা গৈ বহুত ছাত্ৰ-ছাত্ৰীয়ে ইংলিছ মিডিয়ামত পঢ়িবলৈ গুচি যায়। এতিয়া যেতিয়ালৈকে আমি HSLCটো কি হৈছে অসমীয়া মিডিয়ামত পঢ়িছোঁ, ইংলিছ মিডিয়ামটো ল'বলৈ যাওঁতে কিন্তু ছাত্ৰ-ছাত্ৰীসকল সেই ক্ষেত্ৰতো সাৱধান হ'ব লাগে, যিহেতু HSৰ ৰিজাল্টটো বহুত গুৰুত্বপূৰ্ণ হয়। যদি আমি অসমীয়া মিডিয়ামৰ পৰা গৈ পটককৈ ইংলিছ মিডিয়ামটো হায়াৰ ছেকেণ্ডেৰীত লৈ দিওঁ তেতিয়া কি হয় আমাৰ ৰিজাল্টটোত প্ৰভাৱ পৰিব পাৰে। গতিকে আমি আমাৰ কনফিডেন্স ফুল থাকিব লাগিব যে আমি অসমীয়া মিডিয়ামৰ পৰা গৈ হলেও ইংলিশ মিডিয়ামত পঢ়িও আমি ভাল ৰিজাল্ট কৰিব লাগিব, মানে আল্টিমেট ৰিজাল্টটো ভাল হ'ব লাগিব। যেহেতু মিডিয়ামটো কি হয়
ৰিজাল্টটোৰ লগত মিডিয়ামটো কথা নাহে এইটো কাৰণে নাহে যে এটা সময়ত যেটো আমাৰ মাৰ্কশিট চোৱা হয় গতিকে মাৰ্কশিটত আমাৰ নম্বৰ কিমান পাৰ্চেন্টেজ কিমান সেইটো বেছি গুৰুত্ব দিয়া হয় গতিকে আমাৰ পাৰ্চেন্টেজটো কেনেকুৱা হ'ব ভৱিষ্যতে যেটো ভৱিষ্যতৰ বাবে আমাৰ এখন ভাল মাৰ্কশিট লাগিব গতিকে আমি কি কৰিব লাগে সেই ক্ষেত্ৰটো সাৱধানে মানে ডিসিশনবোৰ ল'ব লাগে ঠিক আছে এতিয়া আমি পাস কৰাৰ ক্ষেত্ৰত সকলৰ বাবে বহুত অপচন আছে কিন্তু বহুতে এনেকুৱা হৈছে বহুতো ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা কথা কওঁ যে তেওঁলোকে ভবাৰ দৰে ৰিজাল্ট হোৱা নাই গতিকে তেওঁলোক হতাশ হ'ব নালাগে যেহেতু এইটো HSLC পৰীক্ষা মানে এটা জাস্ট জীৱনৰ এটা ধাপ প্ৰথম ধাপ ইয়াৰ পাছত আৰু বহুতো তেওঁলোকৰ বাবে সুবিধা আছে গতিকে তেওঁলোকে কি কৰিব লাগে যি পাইছে তাতে সন্তুষ্ট হৈ ভৱিষ্যতৰ বাবে আগবাঢ়ি যোৱাৰ চেষ্টা কৰিব লাগে নেক্সট এতিয়া আমি চাওঁ HSLC যিসকল ফেল কৰিছে এই ছাত্ৰ ছাত্ৰীসকলক লৈ সকলোতকৈ বেছি চিন্তা যেহেতু এই সকল ছাত্ৰ ছাত্ৰী কি হৈছে হতাশগ্ৰস্ত হয় আজি এই গোটেই দিনকেইটা তেতিয়া পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পাছৰ পৰা ছাত্ৰ ছাত্ৰীসকল কি হৈছে বেলেগ ধৰণৰ এটা পৰিৱেশৰ মুখামুখি হয় অভিভাৱকসকলো কি হয় বেলেগ ধৰণৰ এটা পৰিৱেশৰ মুখামুখি হয় গতিকে এই ছাত্ৰ ছাত্ৰীসকল হতাশ নহয় তেওঁলোকে কি কৰিব লাগে নেক্সট ইয়াৰ পৰীক্ষা দিবৰ বাবে এতিয়াৰ পৰা সাজু হ'ব লাগে যেহেতু এটা কথা আছে যে ফেইলাৰ ইজ দ্য সাকসেছ অফ ফিলাৰ অৰ্থাৎ কেতিয়াবা কি হয় বিফলতাই জীৱনৰ বাবে সফলতা কঢ়িয়াই আনিব পাৰে আৰু সাধাৰণতে সেইটোৱে দেখা যায় যিকোনো আৱিষ্কাৰৰ ক্ষেত্ৰত যদি তোমালোকে চোৱা যে বাৰে বাৰে হাৰি হাৰিহে কি হৈছে বিজ্ঞানীজনে যিকোনো এটা নতুন বস্তু আৱিষ্কাৰ কৰিব পাৰিছে গতিকে এবাৰ ফেল হোৱা মানে জীৱনটো শেষ হৈ যোৱা নহয় কিন্তু ঠিক আছে কিন্তু তাৰপিছত আৰু এটা কথা কওঁ এই পৰীক্ষাৰ প্ৰস্তুতিৰ মাজতে এই সকল ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকে এটা কথাত গুৰুত্ব দিব পাৰে সেইটো হ'ল কি DDU-GKY এই এখন আঁচনি ভাৰত চৰকাৰে গ্ৰহণ কৰি থৈছে অৰ্থাৎ দীন দয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যোজনা এই দীন দয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যোজনাৰ আন্ডাৰত কি কৰা হয় যিসকল ছাত্ৰ ছাত্ৰীয়ে যিকোনো এটা কৰ্মসংস্থাপন বিচাৰে তেওঁলোকক ট্ৰেইনিং দিয়া হয় তেওঁলোক মেট্ৰিক ফেল হ'লেও হ'ব পাছ হ'লেও হ'ব বা অষ্টম শ্ৰেণীৰ পৰা মুঠতে পঢ়া হ'লেই হ'ল অষ্টম শ্ৰেণীলৈকে পঢ়া হ'লেই হ'ল আৰু এই সকল ছাত্ৰ ছাত্ৰীক কি কৰা হয় চৰকাৰৰ সম্পূৰ্ণ খৰচত বিনামূলীয়াকৈ তেওঁলোকক 3 মাহ 6 মাহ বছৰেক পৰ্যন্ত কি কৰা হয় প্ৰশিক্ষণ দিয়া হয় যিটো বিষয় তেওঁলোকে ভাল পায় আমি ধৰি ললো কোনোবাই সিলাই কৰিবলৈ মন কৰে নহয় কোনোবাই ইলেক্ট্ৰিচিয়ান হ'ব খোজে বা অন্য কোনোবাই আমি অটোমোবাইলৰ দৰে কিবা কাম কৰিব খোজে এনেকুৱা ধৰণৰ যিকোনো অপচন যিবোৰ কৰি পেলাই তেওঁলোকে কি কৰিব পাৰে উপাৰ্জনো কৰিব পাৰে সেই যিকোনো ধৰণৰ তেওঁলোকক কি হয় প্ৰশিক্ষণ দিয়ে গতিকে এই DDU-GKY এই আঁচনিখনৰ সুবিধাত তেওঁলোকে কি কৰক পঢ়িবলৈ আকৌ নতুনকৈ আৰম্ভ কৰক যেহেতু ইয়াৰ আন্ডাৰত তেওঁলোক যদি প্ৰশিক্ষণ প্ৰাপ্ত হয় তেওঁলোকে অতি সহজেই কি হ'ব চাকৰি এটা পাব সেই চাকৰিটো প্ৰাইভেটেই হওক বা চৰকাৰীয়ে হওক যি নহওক কিন্তু তেওঁলোকৰ ইয়াৰ এখন চাৰ্টিফিকেট থাকিলে তেওঁলোকে এটা কি হৈছে উপাৰ্জনৰ পথ পাব গতিকে পুনৰবাৰ HSLC দিয়াৰ প্ৰস্তুতিও চলাই থওক আৰু এই আঁচনিখনৰ আন্ডাৰত বিনামূল্যে খোৱা বোৱা থকা সকলো সুবিধা পাই তেওঁলোকে কি কৰিব পাৰে প্ৰশিক্ষণ ল'ব পাৰে লৈ পেলাই নিজৰ ভৱিষ্যতৰ বাবে এটা ধুনীয়া পথ উলিয়াই ল'ব পাৰে গতিকে তোমালোকে হতাশ নহয় এই আঁচনিখনৰ সহায় লোৱা এতিয়া প্ৰশ্নটো আকৌ আহিব যে আমি কেনেকৈ সহায় ল'ম যিহেতু এই আঁচনিখনৰ আন্ডাৰত কি হৈছে প্ৰতিটো পঞ্চায়তত প্ৰশিক্ষণ দি থকা হৈছে গতিকে তোমালোকে তোমালোকৰ ব্লক পৰ্যায়ত খবৰ কৰা পঞ্চায়ত লেভেলত খবৰ কৰা তাৰ লগতে যিবিলাক আমাৰ গাঁও অঞ্চলত HSG আছে বা VO আছে CLF আছে তেওঁলোকে এই আঁচনিৰ দ্বাৰা কি হৈছে কাম কৰি আছে বিশেষকৈ CLFৰ বা জীৱিকা সখীসকল বিশেষভাৱে এই আঁচনিৰ লগত জড়িত আছে গতিকে তেওঁলোককো তোমালোকে লগ কৰি পেলাই এই আঁচনিৰ সুবিধা গ্ৰহণ পাৰা গতিকে আমি আজি এই বিষয়খিনি আলোচনা কৰিলোঁ যদি কোনোবা উপকৃত হৈছে কমেণ্ট কৰি জনাব আজিলৈ ইমানেই ধন্যবাদ